Hello friends, কি খবৰ? Welcome back to my YouTube channel ধুনু পূজা ব্লগস মোৰ অন্য এটা ভিডিঅ লৈ আপোনালোককে পুনৰবাৰ স্বাগতম জনাইছো। আজি মই আপোনালোকক দেখুৱাব গৈছো এটা বস্তু, মানে মই অনলাইনত অৰ্ডাৰ দিছিলো। তেতিয়া হলে আপোনালোকক চাওঁ কি বস্তু আহি চাই ৰওঁ, তাৰপিছত কম। সেইটো স্পীকাৰ অনলাইনত অৰ্ডাৰ দিছিলো, মিছ' এপছৰ পৰা অৰ্ডাৰ দিছিলো। তো আপোনালোকেও অৰ্ডাৰ দিব পাৰিব, মিছ'ত বহুত ভাল ভাল বস্তু আহে। ভাল গাই চালোঁ গান এটা, মানে মাতটো ধুনীয়া, শুনিও ভাল, আৰু যিহেতুকে ভিডিঅ' বনাওঁ মই, সেই গতিকে ভাবিছোঁ মই স্পীকাৰ এটাৰ অৰ্ডাৰ দিওঁ। আৰু ফাইনেলি আজি আহি গ'ল, আৰু মনটো ইমান ভাল লাগিছে। আজিৰ পৰা মই ভিডিঅ' বনাব পাৰিম ভালদৰে। আৰু ইয়াৰ দামটো মই কৈ দিছোঁ আপোনালোকক, ইয়াৰ এমাউণ্টটো হৈছে 195। আপোনালোকে কম দামী যদি চলি যাব আৰু আপোনালোকে অৰ্ডাৰ দিব পাৰে, আপোনালোকৰ সুবিধা হ'ব। মানে মনটো আজি বিৰাটে ভাল লাগিছে। আৰু আনফালে আপোনালোকে ভাবিছে মই গামোচা কিয় লৈ আছোঁ। গামোচা লোৱাৰ কাৰণ হ'ল আজি আমাৰ ঘৰত অকণমান সৰু কিবা এটা নিয়ম কৰিছে, মানে সৰুকৈ নিয়মটো কৰিছে, কিন্তু গীতা পাঠ পঢ়াইছে। মই আপোনালোকক দেখুৱাম, মানে সেই কামৰ মাজতে যিহেতুকে অৰ্ডাৰ পাৰ্চেলটো আহি গ'ল, ভবা নাছিলোঁ ইমান সোনকালে আহিব বুলি, বহুত সোনকালে আহি গ'ল। মানে মনটো বিৰাট ভাল লাগিছে। আৰু এতিয়া মই আপোনালোকক আমাৰ ঘৰত মানে যি কাৰ্যসূচী হৈ আছে সেইটো দেখুৱাম। সৰুকৈ পাতিছে, তিনিজন ভকত মাতি পাতিছে। তো ভকতকেইজন বৰ্তমানকে দুজন আহিবলৈ আছেই, এজন ভকত আহি তেওঁৰ কৰ্মখিনি কৰি আছে, যেনে অংশত মই দেখুৱাই আছোঁ। আৰু এতিয়া ভাবিছোঁ মই স্পীকাৰটোতে অলপ ভিডিঅ' বনাই চাওঁ কেনেকুৱা লাগে। এইটো দেখিছে কেবুল গানো, এই কেবুলডাল মই এতিয়া মোবাইলটোৰ লগাই ল'ম আৰু তাৰপিছত স্পীকাৰত কথা ক'ম, তেতিয়া চাই থাকক। নাই, এইটো কেবুলৰ কানেকশ্যন পাঁচ ছাইডে আছে। কানেক্ট হৈ গ'ল আৰু এতিয়াই দেখিছে মই স্পীকাৰৰ আগত কথা কৈ আছোঁ। ইয়াক আপোনালোকে য'তে ত'তে লগাই আৰু ইউজ কৰিব পাৰে, আপোনালোকৰ কাপোৰত এনেদৰে মই লগাই দিছোঁ চাওক। দিগদাৰ হয়, মানে এইটো প্ৰথম হেৰিটো টান হয়, সেই পেনাটো ইউজ কৰি থাকিলে লছ হৈ যাব। দেখিছে কেপেনা চিষ্টেম নাই লগা নাই। লাগিলে নাই, এয়া লাগি গ'ল। এয়া বৌ তেনেকে আজি কাৰ্যখিনি দেখাই আছে আপোনালোকক, চাই থাকক। আৰু এয়া আমাৰ ভকত বাপ। আৰু এইফালে দেখিছে এয়া পূজাৰ সামগ্ৰী, বন্তি চাকি প্ৰসাদসমূহ ৰেডি কৰিলে। আৰু ভিতৰত মাহে কামত লাগি আছে। এয়া পায়স বনালে ধুনীয়াকৈ, মায়ে বনাইছে এটা, বৰি বনাইছে এটা, সেইজনী মা ইমান খং উঠি আছে। আৰু যিহেতুকে কামত লাগিব এতিয়া ভাবিছোঁ চাহ অলপ দি লওঁ, আৰু সেই গতিকে মই এতিয়া গাখীৰ চাহ বনাম। এয়া দেখিছে চৌকাত খৰি সোমোৱাই দিম এতিয়া। এয়া খৰি সোমোৱাই দিছোঁ, চাই থাকক। আৰু দেখিছে লাল চাহ আছিলে, যিহেতুকে ভকতকেইজনক গাখীৰ চাহ খুৱাম, গতিকে এতিয়া গাখীৰ চাহ বনাম, লাল চাহখিনি আমি ঘৰৰ মানুহখিনিয়ে খাম। চাই থাকক ভিডিঅ'টো। এয়া ছোৱালী উঠি গ'ল, উঠিবলৈ বেয়া এতিয়া লগত খেলি আছে তেনেকৈ, এতিয়া উঠিছে, বেছি হোৱা নাই দোকানীও নমুকৈ দিয়াচোন, হৈ কৈ দিয়া, হৈ কৈ দিয়া, হৈ অঁ নালাগে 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 নকৰে, হৰি তাই কল উঠি আছে, কল দিয়া, কল নহৈ ঘোষা এটা গাই দিয়াচোন, ঘোষা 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 এটা গাই দিয়া, ঘোষা গাবানে চিমনা সকলো গাই দিয়া, কল দিয়া বুলি কোৱাচোন।